এতিয়াৰ পৰা NRCৰ দাবী অৰ্থাৎ ক্লেইম ফৰ্ম ফিল আপ কৰোঁতে কি নথি কেনেকৈ দিব পাৰিব এই সম্পূৰ্ণ বিষয়টোৰ বিশ্লেষণ এই ভিডিঅ'টোত কৰা হৈছে। গতিকে ভিডিঅ'টো স্কিপ নকৰি শেষৰলৈকে চাবলৈ আহ্বান জনালোঁ। ভিডিঅ'টো যদি ভাল লাগে তেন্তে এটা লাইক কৰিব আৰু এতিয়ালৈকে যদি আপুনি আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই তলত থকা ৰেড ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অপশ্যনৰ পৰা অল নটিফিকেশ্যন অন কৰি ল'ব। এনে কৰিলে আমি লৈ অহা ইম্পৰ্টেণ্ট ভিডিঅ'বোৰৰ আপডেট আপুনি আগতীয়াকৈ পাব। তেন্তে এতিয়া আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমে আপোনাক জনাওঁ যে NRCৰ দাবী অৰ্থাৎ ক্লেইম ফৰ্ম ফিল আপ কৰোঁতে আপোনাক দুই ধৰণৰ নথিৰ প্ৰয়োজন হ'ব। প্ৰথমে লিষ্ট এ লিগেচি ডকুমেণ্টছ অৰ্থাৎ 1971 চনৰ 24 মাৰ্চ মাজনিশালৈ জাৰি হোৱা নথি। দ্বিতীয়তে লিষ্ট বি লিংকেজ ডকুমেণ্টছ অৰ্থাৎ লিগেচি ব্যক্তিৰ লগত সম্পৰ্ক স্থাপনৰ বাবে সংযোগী নথি। লিষ্ট বি লিংকেজ ডকুমেণ্টছ অৰ্থাৎ সংযোগী নথিৰ টিউটৰিয়েল ভিডিঅ' অলৰেডি আপলোড কৰা হৈছে। গতিকে তলত ডেছক্ৰিপশ্যনত ভিডিঅ'টোৰ লিংক দিয়া আছে, আপুনি চাব পাৰিব। এতিয়া লিষ্ট এৰ লিগেচি নথিসমূহ কি ইয়াৰ সম্পূৰ্ণ বিশ্লেষণ চাওঁ আহক। 1 নম্বৰ 1951 NRC অৰ্থাৎ 1951ৰ NRC। 2 নম্বৰ ইলেক্টৰেল ৰোলছ আপ টু 1971 অৰ্থাৎ 1971 চনলৈ প্ৰকাশিত ভোটাৰ তালিকা। 3 নম্বৰ লেণ্ড এণ্ড টিনেঞ্চি ৰেকৰ্ডছ অৰ্থাৎ ভূমি আৰু ৰায়তী স্বত্বৰ নথি। 4 নম্বৰ চিটিজেনশ্বিপ চাৰ্টিফিকেট অৰ্থাৎ নাগৰিকত্বৰ প্ৰমাণপত্ৰ। 5 নম্বৰ PRC পাৰ্মানেণ্ট ৰেচিডেঞ্চিয়েল চাৰ্টিফিকেট অৰ্থাৎ স্থায়ী বাসিন্দাৰ প্ৰমাণপত্ৰ। 6 নম্বৰ ৰিফিউজি ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট অৰ্থাৎ শৰণাৰ্থী পঞ্জীয়নৰ প্ৰমাণপত্ৰ। 7 নম্বৰ পাছপোৰ্ট অৰ্থাৎ পাৰপত্ৰ। 8 নম্বৰ LIC অৰ্থাৎ ভাৰতীয় জীৱন বীমা নিগমৰ বীমা পলিচি। 9 নম্বৰ গভট ইছ্যুড লাইচেন্স চাৰ্টিফিকেট অৰ্থাৎ চৰকাৰী অনুজ্ঞাপত্ৰ বা প্ৰমাণপত্ৰ। 10 নম্বৰ গভট ছাৰ্ভিচ এমপ্লয়মেণ্ট চাৰ্টিফিকেট অৰ্থাৎ চৰকাৰী চাকৰি বা নিয়োগৰ প্ৰমাণপত্ৰ। 11 নম্বৰ বেংক পোষ্ট অফিচ একাউণ্টছ অৰ্থাৎ বেংক বা ডাকঘৰৰ হিচাপৰ নথি। 12 নম্বৰ বাৰ্থ চাৰ্টিফিকেট অৰ্থাৎ জন্মৰ প্ৰমাণপত্ৰ। 13 নম্বৰ বোৰ্ড ইউনিভাৰ্চিটি এডুকেশ্যনেল চাৰ্টিফিকেট অৰ্থাৎ বোৰ্ড বিশ্ববিদ্যালয়ৰ শিক্ষাগত প্ৰমাণপত্ৰ। 14 নম্বৰ কোৰ্ট ৰেকৰ্ডছ প্ৰচেছ অৰ্থাৎ আদালতৰ নথি বা প্ৰক্ৰিয়াজনিত নথি। 15 নম্বৰ ৰেচন কাৰ্ড এজ ছাপৰ্টিং ডকুমেণ্ট অৰ্থাৎ সহযোগী নথি হিচাপে ৰেচন কাৰ্ড। ইয়াত এটা কথা মন কৰিব যে লিষ্ট এৰ লিগেচি নথিসমূহ 1971 চনৰ 24 মাৰ্চ মাজনিশালৈ জাৰি কৰা হ'ব লাগিব। ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু এতিয়ালৈকে যদি আপুনি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব।